brightest entertainment's presence. ওই পজিটিভ কথাবোৰে মোক বৰ সাহস দিয়ে। কেতিয়াবা ভাবো তোক মই নোপোহলে বৰ মিছ কৰিলোঁ। তই মোৰ কেৱল ডাঙৰ দৰে নহয়, তোমাৰ জীৱনৰ এটা অৱদান, মোৰ এটা ডাঙৰ সম্পত্তি। তোমালোক ভালে থাকা, ভাল ল'ৰা এটা চাই সুমিক বিয়া দিবা। তাই যদি কাৰোবাক পচন্দ কৰে তাই মততে সমৰ্থন দিবা। সেইবোৰ সব সময়ত চিন্তা কৰা হ'ব বৌ। থাকিবা তোমালোক, মাৰ খবৰ খাতি ৰাখি থাকিবা। মা, আপুনি শুলে? নাই, এনেই চকুহাল মুদি আছো। কিবা কবা। কাইলৈ আমি যামগৈ। ৰাধাই আপোনাক চোৱা চিতা কৰি থাকিব। মোকনো চোৱা চিতা কৰিবলৈ কিটো আছে? নমৰালৈকে যেনে তেনে চলি থাকিব পাৰিলেই হ'ল, জীয়াই থাকিনো কি কৰিম? কাৰ বাবেনো আশা কৰি জীয়াই থাকিম? তেনেকে কিয় কৈছে মা? আপোন মানুহবোৰে লাহে লাহে মোৰ লগ এৰি যাবলৈ আৰম্ভ কৰিছে। কিমানবোৰ মানুহ থাকিব আপোনাৰ লগত? পেহী, অমৰ, স্মৃতি, সাগৰ, লিজা। থাকিব, সব থাকিব, মাত্ৰ তোমালোক দুটাহে নাথাকা। দেউতাৰো নাই, উভিও নাই। নাকান্দিবা, কান্দিলেনো কি হ'ব? জীৱনত ঘটিবলগীয়া ঘটনাবোৰ চকু পানীয়ে জানো নোহোৱা কৰি বাধা দি ৰাখিব পাৰিব? মইতো কন্দা নাই। এইডাল লোৱা, অভিৰ বিয়াত দিম বুলি কৰাই থৈছিলোঁ। সিটো চাগে ইয়ালৈ আৰু কেতিয়াও নাহে। তুমি যদি তাক কেতিয়াবা লগ পোৱা এইডাল দি দিবা আৰু ক'বা ইয়াত তাৰ আইতাৰ ভালপোৱাবোৰ সোমাই আছে। এয়া লোৱা, কেতিয়াবা কামত আহিব, কামত লগাব পাৰিবা। অভিৰ বস্তুটো মই লৈছোঁ, টকাখিনি নালাগে মা। কেতিয়াবা যদি অসুবিধাত পৰা এইখিনি সলনি আপোনাৰ আশীৰ্বাদ অকণমানকে দিয়ক মা। আপোনাৰ আশীৰ্বাদ থাকিলে আমাৰ কেতিয়াও অসুবিধা নহয়। আহোঁ মা, ৰাতিপুৱা যোৱাৰ সময়ত মাত দি যাম। নালাগে, মোক আৰু আমনি নকৰিবা, মই কাইলৈ দেৰিলৈকে শুম। আৰু শুনা, যাওঁতে দুৱাৰখন জপাই দি যাবা আৰু ৰাধাক ক'বা মোক আজি ভাত খাবলৈ মাতিব নালাগে, মোৰ ভোক নাই। হ'ব মা। বিহাল মনৰ পৰিধি ৰন্ধনি বেলি
যোৱা যাবহে এতিয়া আমি আহোঁ দাদা শিৱ নাপায় নহয় এৰি দেচোন নাকান্দি নাকান্দি দাদাহঁতক ষ্টেচনত থৈ আহিব নালাগে মোক মই অট' এখন মাতিছোঁ অট' আকৌ কিয় মাতিব লাগে মই ট্ৰেইনকে নহয় ঘৰৰ গাড়ীখন থাকোঁতে অট' মাতে নেকি নালাগে ঘৰৰ গাড়ীত উঠাৰ আৰু এতিয়া মোৰ অধিকাৰ নাই এতিয়াৰ পৰা মইতো অট' চিটি বাছ এইবিলাকতে ঘূৰিব লাগিব ৰাধা সাগৰ আৰু লিজা অফিচলৈ গ'ল নেকি নাই যোৱা দাদা ৰুমতে আছে অঁ যাব সময়ত সিহঁতক মাত লগোৱা নহ'লেই নহয় নালাগে ব'লক যাবৰ সময়ত খং অভিমান এইবোৰ লৈ যাব নালাগে সেইবোৰ ইয়াতে থৈ যোৱা আৰু নহয় আপুনি কাক মাত লগাই লগাই থাকক মই যাওঁ ইমান টকা কি ৰিজনত মেডাম সেইটো তোমাক কিয় লাগে নহয় মানে মই লেজাৰত ৰিজনটো লিখিব লাগিব নহয় মোৰ নামত লিখি থবা আপোনাৰ নামতে লিখিম বাৰু কিন্তু খৰচৰ হেডত কি লিখিম হেডটো নিলিখিলে পিছত প্ৰব্লেম হ'ব নহয় তুমি বৰ প্ৰশ্ন কৰাহে কোম্পানী তোমাৰ নে মোৰ যি কৰিবলৈ কৈছোঁ তাকেই কৰা
আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি চেভলন এণ্টিছেপ্টিক লিকুইড এক্নিষ্টাৰ জকি অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক খাৰা কচ্চি ঘানি আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত গুড মৰ্ণিং পাপা মৰ্ণিং ক'বলৈ যোৱা অলপ ওলাই যাওঁ এই মোৰ ফাৰ্মখনৰ ট্ৰেড লাইচেঞ্চৰ কাৰণে মাতিছে ৰ'বাচোন তোমাৰ ফাৰ্মখনৰ নাম কি ৰাখিলা নাম আগতেই থাকিব প্ৰমথেশ চৌধুৰী স্থাপত্য প্ৰতিষ্ঠান ইংলিছত প্ৰমথেশ চৌধুৰী আৰ্কিটেক্ট ইউনিট নহ'ব নামটো চেঞ্জ কৰিব লাগে চেঞ্জ কৰাৰ কথা মই ভবা নাই পাপা কিন্তু আমি ভাবিছোঁ বিশেষকৈ দেউতাই ভাবিছে দেউতাই যিটো ভাবিব বা বিচাৰিব সেইটো কৰিবই লাগিব কিন্তু মই এই বিষয়ে ককাক স্পষ্টকৈ জনাই দিছোঁ তুমি কৈছা কিন্তু দেউতাইতো মনা নাই আৰু নামানাটোৱে স্বাভাৱিক এইখন ঘৰত থাকি কোনোবাই প্ৰমথেশ চৌধুৰীৰ নামত কাম কৰিব ইটছ ইম্পছিবল পাপা এইখন ঘৰত থাকি যদি মই মোৰ ককাৰ নামত ফাৰ্ম খুলিব নোৱাৰোঁ তেন্তে মই এইখন ঘৰৰ পৰা ওলাই যাবলৈ প্ৰস্তুত আছোঁ মই ইয়াত থাকিলেহে আপোনালোকে আপত্তি কৰিব ঠিক আছে মই ইয়াৰ পৰা গুচি যাম বলিয়াৰ দৰে কথা নক'বা তুমি ইয়াৰ পৰা গৈ ক'ত থাকিবা ইছুক ক'ত ৰাখিবা তোমাৰ একো এষ্টাব্লিছমেণ্ট নোহোৱালৈকে তুমি ছোৱালীজনীক নিকট ৰাখিবা ইছু এতিয়া কেৱল আপোনাৰ ছোৱালী হৈ থকা নাই তাই মোৰ পত্নী মই তাক এতিয়া বাঁহৰ ঘৰত ৰাখিলেও তাই থাকিবলৈ বাধ্য কিন্তু মই তাইক তেনেকৈ থাকিবলৈ নিদিম সৰুৰে পৰা ইমান সুখত থকা ছোৱালীজনী মই তোমাৰ লগত ইমান কষ্টত থাকিবলৈ দিব নোৱাৰোঁ আপোনাৰ ছোৱালী আপোনাৰ লগত মানে এইখন ঘৰত যদি আপুনি থকাটো বিচাৰে তেন্তে আপুনি মোক মোৰ মতে কাম কৰি যাবলৈ দিয়ক মোৰ কামত বেছি হকা বধা কৰিলে কিন্তু মই ইয়াৰ পৰা গুচি যাবলৈ বাধ্য হ'ম ময়ো চাই ল'ম তই ইয়াৰ পৰা কেনেকৈ গুচি যাওঁ মেডাম মোক মাতিছিল আহা এই চেকখন মই চাইন কৰি থৈছোঁ তুমি টকাখিনি মোৰ পাৰ্চনেল একাউণ্টত ট্ৰান্সফাৰ কৰি দিবা ইমান টকা কি ৰিজনত মেডাম সেইটো তোমাক কিয় লাগে নহয় মানে মই লেজাৰত ৰিজনটো লিখিব লাগিব নহয় মোৰ নামত লিখি থবা আপোনাৰ নামতে লিখিম বাৰু কিন্তু খৰচৰ হেডত কি লিখিম হেডটো নিলিখিলে পিছত প্ৰব্লেম হ'ব নহয় তুমি বৰ প্ৰশ্ন কৰাহে কোম্পানী তোমাৰ নে মোৰ যি কৰিবলৈ কৈছোঁ তাকেই কৰা হ'ব মেডাম আৰু এটা কথা শুনাচোন তুমি যে মই তোমাক কিবা কৰিবলৈ ক'লে কিয় কৰিম কেলেই কৰিম ইমান কৈ থাকা আগতে সমৰ চৌধুৰীক এইবোৰ প্ৰশ্ন কৰিছিলানে হ'ব মেডাম আজিৰ পৰা আপোনাকো নকৰোঁ নকৰিবা মালিকে যি কৰিবলৈ কয় তাকেই কৰিবা আৰু যদি অৰ্ডাৰ ফ'ল' কৰিব নোৱাৰা চাকৰি এৰি থৈ গুচি যাবা আণ্ডাৰষ্টেণ্ড হয় যোৱা তোমালোকে সাঁতুৰি থকা নদীখন আৰু অভিয়ে সাঁতুৰি থকা নদীখন দুখন বেলেগ বেলেগ নদী পাবা এইবোৰ সাহিত্যৰ ব্যাখ্যা দি তই মোক বুজাব নালাগে আৰু যদি অভিক বুজাবি তাক কৈ দিবি তাৰ ককাকৰ নামত ব্যৱসায় কৰিবলৈ তাক আমি এইখন ঘৰত ছপাই লোৱা নাই
তোমালোকৰ আঙুলিৰ মূৰত উঠা বহা কৰিবলৈও মই তাৰ লগত বিয়া হোৱা নাই। ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ। সকলো ঠিকেই চলি আছিল, হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ। এটি এটিকৈ সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু ক'ত ভুল হ'ল? কি হল পাপা? কি হলো? অলপ বলি আছে নেকি ল'ৰাটো? কাৰ কথা কৈছা? তোৰ হাজবেণ্ডৰ কথা কৈছো। মোৰ হাজবেণ্ড বুলি কৈছা যে, তোমাৰ জোঁৱাই বুলি কিয় নোকোৱা? সি মোৰ জোঁৱাই হ'ব পৰা নাই। তাৰ গাত যেতিয়ালৈকে চৌধুৰীৰ তেজ থাকিব সি মোৰ জোঁৱাই হ'ব নোৱাৰে। পাপা, কোনোবাই জানো মোৰ গাৰ পৰা তোমাৰ তেজখিনি নাইকিয়া কৰিব পাৰিব? তেনেদৰে অভিৰ গাৰ পৰাও তাৰ দেউতাকৰ তেজখিনি কোনেও নাইকিয়া কৰিব নোৱাৰে। তাক বুজাবি, বুজাবি তাক। আমাৰ ঘৰত থাকিলে, আমাৰ লগত সম্পৰ্ক কৰিলে সি আমাৰ মতে চলিব লাগিব, আৰু সি আমাৰ মতে নচলিলে আমাৰ লগত সম্পৰ্ক ৰাখিব নোৱাৰিব। চা শুনিছো, আমাৰ ঘৰত থাকি সি চৌধুৰী নামত বিজনেছ কৰিব, এইবিলাক কথা মানুহে সহ্য কৰি থাকিব পাৰে নেকি? কৈ দিবি তাক, আমাৰ ঘৰত থাকি সি কোনো ধৰণৰ চৌধুৰী নামত ফাৰ্ম খুলিব নোৱাৰিব। মই তাক বহুত বুজাইছো পাপা, কিন্তু সি নামানে। সি বোলে ককাকৰ নামত কিবা এটা কৰিব। আৰে, তোৰ কথা সি নামানিলে হ'ব নেকি? তই জানো তাৰ ৱাইফ নহয়, তোৰ কথা সি মানিবই লাগিব। তুমি জানো তোমাৰ ৱাইফৰ সকলো কথা মানিছিলা? তুমি মাৰ কথা শুনাহেঁতেন তোমাক মায়ে এৰি থৈ গুচি নগ'লহেঁতেন। বহুত কম হাজবেণ্ড আছে যোনে ৱাইফৰ কথা শুনে, ৱাইফৰ কথা মতে কাম কৰে। তোৰ মাৰ কথা বেলেগ আছিল, আৰু তোৰ মাৰ মতে মই কাম কৰা হলে ইমান দিনে ডুবিবলগীয়া হলহেঁতেন। অভিয়তো তুমি ভবাৰ দৰে ভাবিব পাৰে পাপা। সিও তোমাৰ দৰে ভাবিছে যে মোৰ মতে কাম কৰিলে সি ডুবিব লাগিব, সেইকাৰণে হয়তো সি মোৰ কথা শুনা নাই। কিন্তু সি আমাৰ কথা শুনিব লাগিব। আৰে, আমাৰ মতে কাম কৰিলে তাক আমি ডুবিবলৈ নিদিও নহয়। তোমালোকে সাঁতুৰি থকা নদীখন আৰু অভিয়ে সাঁতুৰি থকা নদীখন দুখন বেলেগ বেলেগ নদী পাপা। এইবোৰ সাহিত্যৰ ব্যাখ্যা দি তই মোক বুজাব নালাগে, আৰু যদি অভিক বুজাবি তাক কৈ দিবি তাৰ ককাকৰ নামত ব্যৱসায় কৰিবলৈ তাক আমি এইখন ঘৰত চপাই লোৱা নাই। তোমালোকৰ আঙুলিৰ মূৰত উঠা বহা কৰিবলৈও মই তাৰ লগত বিয়া হোৱা নাই। লোকৰ মানসিকতাকো সন্মান কৰিব লাগে পাপা। প্ৰস্তাৱী, তহঁত দুয়োটাই প্ৰস্তাৱী। দেউতাৰ কথা অমান্য কৰিলে তহঁতে কিমান কি হেৰুৱাব লাগিব পিছত বুজিবি, মোক কিন্তু পিছত দুখ নিদিবি। আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে ও মাই গড।